পাঁচ বছৰত এক লাখ চাকৰি নহয়, দুবছৰ পাৰ হওঁতেই দিয়া হ'ল এক লাখ চাকৰি। আৰু 35,000 চাকৰিৰ বাবে চৰকাৰে শীঘ্ৰে বিজ্ঞাপন প্ৰকাশ কৰিব। এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আজি দুবছৰৰ ভিতৰত আমি 96,000 লৰাক ছোৱালীক আমি চাকৰি দিলো, এক লাখৰ ওচৰ চপাৰ লগে লগে আৰু 35,000 চাকৰি আদি আমি তাৰ বিজ্ঞাপন মুকলি কৰি দিছো। মঙ্গলবাৰে মাজুলীত মিছন বসুন্ধৰা 2.0 অধীনত 10,932 পৰিয়ালক ভূমিপট্টা প্ৰদান কৰা হয়। এই উপলক্ষে আয়োজিত এক বিশাল জনসভাক সম্বোধি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে আমি মিছন বসুন্ধৰা 3 আৰম্ভ কৰি 2026 চনৰ আগতে আৰু যিবিলাক ভূমিহীন লোকৰ হাতত মাটি নাই তেওঁলোককো যাতে আমি মাটিৰ পট্টা গতাই দিব পাৰোঁ। আমি ব্যক্তিৰ লগতে উল্লেখ, মাজুলী শেহতীয়াকৈ হেৰিটেজ বেল্ট ব্লকৰ অধীনত সংৰক্ষণ কৰা হৈছে। ইয়াৰ ফলত এতিয়াৰে পৰা মাজুলীত কোনো বহিৰাগত লোকে মাটি ক্ৰয় কৰিব নোৱাৰিব। মাজুলীত 2খন দলং হৈ যোৱাৰ পিছত মাজুলীত এচাম ব্যক্তি আহিব যোনে উদ্যোগ কৰিব খুজিব, মাটি কিনিব খুজিব। আৰু লাহে লাহে মোৰ মনত ভয় আছিলে যে এটা সময়ত মাজুলীৰ স্থানীয় লোকৰ পৰিচয় হেৰাই যাব। এতিয়া আমি হেৰিটেজ বেল্ট এণ্ড ব্লক কৰিব খুজিছোঁ, যাৰ জৰিয়তে নিৰ্দিষ্ট দিনটোৰ আগত যাৰ মাটি আছে তেওঁলোকৰ ভিতৰতে কিনা বেচা হ'ব, নতুন ব্যক্তি ইয়াতে আৰু মাটি কিনিব বা বিক্ৰী কৰিব নোৱাৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। নামনি অসম আৰু মধ্য অসমত খিলঞ্জীয়াৰ হাতৰ পৰা ভূমিৰ অধিকাৰ হেৰাই গৈছে, সেয়ে বটদ্ৰৱা, বৰদোৱা ইত্যাদি অঞ্চল হেৰিটেজ ব্লক আৰু বেল্টৰ সৃষ্টিৰ জৰিয়তে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। কিন্তু আজি আমাৰ সমগ্ৰ নামনি অসমখনত খিলঞ্জীয়া লোকৰ হাতৰ পৰা ভূমিৰ অধিকাৰ নোহোৱা হৈ গ'ল, মধ্য অসমৰ পৰা ভূমিৰ অধিকাৰ নোহোৱা হৈ গ'ল। নাৰায়ণপুৰ আৰু মাজুলীত দেৰি হোৱা নাই, কিন্তু বৰপেটা আৰু বটদ্ৰৱাত বহুত দেৰি হৈ গৈছে। একেখন সভাতে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ আৰু অধিক দৰিদ্ৰ মহিলাক অৰুণোদয় আঁচনিৰ জৰিয়তে সামৰি লোৱা হ'ব বুলিও ঘোষণা কৰে। তেওঁ কয় ৰেচন কাৰ্ড থকা সকলো মহিলাই এতিয়াৰে পৰা অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালৰ মুৰব্বীক প্ৰধানমন্ত্ৰী বীমা আঁচনিৰ অধীনত সাঙুৰি লোৱা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে। যে পৰিয়ালটোৰ মুৰব্বীজনক আমি যদি প্ৰধানমন্ত্ৰীৰ বীমা আঁচনিৰ অধীনত আনিব পাৰোঁ, ইঞ্চুৰেঞ্চ ৰাইজে দিব নালাগে, ইঞ্চুৰেঞ্চৰ টকাটো চৰকাৰে দিব, তেতিয়া মুৰব্বীজনৰ কিবা কাৰণত মৃত্যু হ'লেও পৰিয়ালটোৱে অন্তত কিছু টকা চৰকাৰৰ পৰা পাবলৈ সক্ষম হ'ব। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।